আমি আগবাড়িছো দাদা এজনক পাইছো উসরতে দাদা আপোনাৰ নাম মোৰ নাম ৰাজু শর্মা কি কৰি আছে মোৰ এখন স্পেয়াৰ পার্টছৰ দোকান আছে টু হুইলার্স শর্মা অটোমোবাইলছ অপেনস্কা ইউটিউব চেনেলৰ পৰা আহিছিলো আমি কিছু সোশ্যাল এক্সপেৰিমেণ্ট কৰি আছো হয় মা দেউতা সকলোৰে কাৰণে আপোন কিন্তু আমি তেওঁলোকৰ প্ৰতি কিমান ভাল পোৱা কিমান প্ৰেম আন্তৰিকতা সেইটো আমি মানে মুখেৰে কেতিয়াও প্ৰকাশ নকৰোঁ কিন্তু আমি কাজে কামে মানে প্ৰয়োগ কৰিব পাৰোঁ কিন্তু আজি আমি এক এক্সপেৰিমেণ্ট কৰিবলৈ আগবাঢ়িছোঁ য'ত আপুনি আপোনাৰ পিতৃ মাতৃৰ মাজৰ পৰা যিকোনো এজনক আপুনি আই লাভ ইউ বুলি ক'ব লাগিব পাৰিবনে দাদা পিতৃ মাতৃকটো আই লাভ ইউ কোৱাটো কোনো ডাঙৰ কথা নহয় তেওঁক আমি সদায় শ্ৰদ্ধা কৰোঁ সদায় ভাল পাওঁ সদায় আদৰ কৰোঁ আজি মই আপোনালোকৰ মাধ্যমেৰে মোৰ দেউতা যিহেতু নাই দেউতাকো মই বহুত ভাল পাইছিলোঁ কিন্তু মোৰ মা বৰ্তমান জীয়াই আছে তো মই নিজৰ মাক আই লাভ ইউ কৈ তেওঁৰ ভৰিত সেৱা আগবঢ়াব বিচাৰিছোঁ আৰু তেওঁৰ কেনেকুৱা ৰিয়েকশ্যন আমি জানিবলৈ চেষ্টা কৰিম হয় ভাল লাগিব নিশ্চয় দৰ্শকে নিশ্চয় আমোদ পাব মা মই আপোনাক আপোনাক মই কেতিয়াও সন্মুখত এনেকুৱা ক'ব পৰা নাছিলোঁ হা যে মই আপোনাক বহুত ভাল পাওঁ আৰু মই যি আজিলৈকে যদি কিবা বেয়া মোৰ পৰা হৈছে তাৰ কাৰণে মই ক্ষমাও বিচাৰিব বিচাৰিছোঁ আপোনালৈ আৰু আই লাভ ইউ মম বহুত বঢ়িয়া হৈছে আপুনি আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিলে তাৰ কাৰণে আপোনাক ধন্যবাদ জনালো বহুত দিনৰ পৰা ধৰক সৰুৰ পৰা ডাঙৰ হৈছোঁ কিন্তু এই কথাটো আমি মানে মানে কিবা এটা ভাবত আমি নোকোৱা নাযায় আমাৰ ছ'চাইটিত তেনেকুৱা নহয়গৈ কিন্তু আপোনাৰ কোৱাৰ পিছত এতিয়া কেনেকুৱা ফিল হৈছে আপোনাৰ না ফিল মানে কি এটা আপোনাৰ মনত যদি কিবা এটা বুজা থাকে আপুনি সদায় কম বুলি ভাবে কিন্তু ক'ব নোৱাৰে সেই বুজাটো হালকা হৈ যায় মজা আয়া মে ইয়ে জো মজা হে হিন্দুস্তান কে হৰ ব্যক্তি কো দেনা চাও আৰু আপোনালোকে যোনটো প্ৰয়াস কৰিছে আপোনালোকৰ প্ৰয়াসটো বহুতে ভাল আপোনালোকে এই প্ৰয়াসত সফল হওক আৰু আপোনালোকৰ এই প্ৰয়াসৰ জৰিয়তে যদি কোনোবা ল'ৰা ছোৱালীয়ে নিজৰ মাক বাপেকৰ ওচৰ চাপ কৰি আহিবলৈ সক্ষম হয় তেনেহ'লে আপোনালোকৰ এই কামটো বিৰাটেই ভাল কাম বুলি সবেই গণ্য কৰিব থেংকছ আপোনাৰ এই প্ৰেৰণাদায়ক কথাখিনিয়ে আমাকো নতুন উদ্দীপনা যোগাব কাম কৰিবলৈ ধন্যবাদ থাকিব অ'কে থেংকছ